মই উপস্থাপন কৰিবলগা ডকুমেণ্টেৰী ফিল্মখন হৈছে মোৰ মা আৰু দেউতাৰ সেউজীয়া পৃথিৱী। দেউতাৰ লগত মা কেনেদৰে জীৱনসংগী হ'ল আৰু সেউজীয়া পৰিয়ালৰ অন্তৰ্গত হ'ল, সেই কথা আজি ডকুমেণ্টেৰীখনত উপস্থাপন কৰিবলগা হৈছে। লগতে আজিলৈকে নেদেখা এখন চকুলো বৈ যোৱা এটা জীয়া কাহিনী আগবঢ়োৱা হৈছে, যাৰ নাম দ্য ছিৰিন ব্ৰেচ। গিয়ে বনু তাই না মোলাই কাঠনি বিশ্বৰ ভিতৰতে অন্যতম, কিন্তু সেই কাঠনি গঢ়ি তোলাৰ ক্ষেত্ৰত মায়ে যিদৰে দেউতাক অনুপ্ৰেৰণা যোগাইছিল সেয়া সঁচাই উল্লেখযোগ্য। অসমীয়াত এষাৰ কথা আছে, এজন পুৰুষৰ সফলতাৰ আঁৰত এগৰাকী মহিলাৰ হাত থাকে। মোৰ মাও ইয়াৰ ব্যতিক্ৰম নহয়। মা বিনীতা পায়েঙে দেউতাৰ প্ৰতিটো কামত উৎসাহ দি সফলতাৰ ক্ষেত্ৰত উৎসাহ যোগাই আহিছে। আচলতে তেওঁ এগৰাকী সেউজীয়া মনৰ মাতৃ আৰু পত্নী। প্ৰকৃতি মাৰ ইমানেই আপোন যে তেওঁ প্ৰকৃতিৰ কোলাতহে প্ৰশান্তি লাভ কৰে। সেউজীয়া জগতখন যে তেওঁৰ সন্তান। এতিয়া যে তেওঁৰ সুখবোৰ তাঁতশালৰ ফুলৰ চানেকী, ইয়াৰ উপৰিও নিজৰ ঘৰুৱা কৰ্মব্যস্ততা, তেওঁৰ সুমধুৰ কণ্ঠৰ সেই ঐনিতমৰ লহৰ, নতুনকৈ পোখা মেলা সেউজীয়া সপোনবোৰ তেওঁৰ একান্ত লগৰী। কামো দুনো
মানুহে মাক কৈছিল যে দেউতা যাদৱ পায়েঙে কাঁচনিখন গঢ়ি নতুলা হ'লে মানুহবোৰে ঘৰ বাৰী বন্য জন্তুৱে নষ্ট নকৰিলেহেঁতেন। সেই কথা শুনিও তেওঁ কেতিয়াও ভাগৰি পৰা নাছিল। তদুপৰি কিছুমান মানুহে আমাৰ ঘৰো জ্বলোৱাৰ চেষ্টা কৰিছিল। মানুহবোৰৰ অত্যাচাৰৰ বলিও হ'ব লগা হৈছিল আমাৰ পৰিয়ালটো। কিন্তু সেইবোৰ আশীৰ্বাদ হিচাপে লৈ মায়ে সেউজীয়া সপোনবোৰক ম্লান হ'বলৈ নিদিলে আৰু আজি দেউতাৰ সফলতাৰ আঁৰৰ এগৰাকী বিশেষ ব্যক্তি হৈ পৰিল বিনীতা পায়েং, অৰ্থাৎ মোৰ মা। নাৰী কেৱল এটি শব্দ নহয়, নাৰী হৈছে মৰমৰ সাগৰ, মহাসাগৰ। প্ৰকৃত মৰম ভালপোৱাৰ এটাই নাম নাৰী। নাৰী কাৰোবাৰ বাবে কেতিয়াও বোজা নহয়, নাৰী শক্তি নাৰী সকলোৰে বাবে মৰমৰ এনাজৰী। আইৰ সমান হ'ব কোন, নৈৰ সমান হ'ব কোন।